আপোনালোকে মোক ইমান সুন্দৰ সুন্দৰ কমেণ্ট কৰে ভাল ৰেছপন্স দিছে অতি কম সময়ৰ ভিতৰতে তাৰ বাবে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ যাৰ মই কমেণ্টৰ ৰিপ্লাই দিব নোৱাৰোঁ এনেদৰে মই আকৌ পুনৰবাৰ কৈছোঁ যে এনেদৰে মই ভিডিঅ' আকাৰে আপোনালোকৰ কমেণ্টৰ মই ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ ঠিক তেনেকুৱাকৈ আজিও আপোনালোকৰ কেইটামান কমেণ্টৰ মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আপোনালোকে টেট সম্পৰ্কে বহুতে কমেণ্ট কৰিছে আপোনালোকে তো সেই তেনেকুৱা ধৰণৰ কেইটামান কমেণ্ট মই ল'বলৈ চেষ্টা কৰিম আৰু তাৰ ওপৰত ভিডিঅ' এটা বনাবলৈ চেষ্টা কৰিম পোনপ্ৰথমতে মই মানস প্ৰতিম শৰ্মা আপোনালোকক সকলোকে GBN আসামৰ অন্য এটা এপিছডলৈ স্বাগতম জনাইছোঁ সকলোকে আকৌ এবাৰ এটা অনুৰোধ জনাইছোঁ যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব কাৰণ 1K যিখন দৰ্জা বা 1K যিখন 1K যিটো যাদুকৰী সংখ্যাটো অতিক্ৰম কৰিবলৈ আৰু বেছি সময় নাই আপোনালোকে যদি মোক সহায় কৰি যাই থাকে এনেকুৱাকৈ ছাপোৰ্ট কৰি যাই থাকে শ্বেয়াৰ কৰি যাই থাকে ভিডিঅ'বোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাই থাকে জলদি হৈ যাব 1K তো আহক এতিয়া আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকৰ বহুতে মোক কমেণ্ট কৰিছিলে কাট অফ সম্পৰ্কে জোন ওয়াইজ কাট অফ সম্পৰ্কে আপোনালোকে কিছুমান মোক কমেণ্ট কৰিছিলে তাৰ আপোনালোকক কিছুমানক মই ৰিপ্লাই দিছোঁ বা কিছুমানক ৰিপ্লাই দিব পৰা নাই সেইবাবে মই জোন ওয়াইজ কিমান কাট অফ এবাৰ আসাম টেটৰ তাৰ ওপৰত এই ভিডিঅ'টো আজি বনালোঁ আজি মই জোন 1 এণ্ড জোন 2 কথা ক'ম তাৰ আগতে মই কৈ দিছোঁ যে আপোনালোকক সিলেকশ্যন কেনেদৰে কৰিব টেটত চাকৰি পোৱাৰ কাৰণে আপোনালোকক কেনেদৰে সিলেকশ্যন কৰিব আৰু এটা আগত ভিডিঅ' এটা কৈ দিছোঁ কিন্তু আজিও কৈছোঁ যে এলপিত মই লিখি আনিছোঁ আপোনালোকক ভালদৰে শুনি লগা হ'লে আপোনালোকে লিখি ল'ব এখন কাগজত যে এলপিত আপোনালোকৰ এলপিৰ ক্ষেত্ৰত কি হ'ব যে HS% প্লাছ BEd এণ্ড DLEd পাৰ্চেণ্ট প্লাছ TET টেট তাৰ মানে এলপিত HS% গুৰুত্বপূৰ্ণ হ'ব HSত কিমান পাইছিলে আপোনালোকে BEdত বা DLEdত কিমান পাইছিলে টেটত কিমান পায় আপোনালোকে উত্তীৰ্ণ হৈছে এই সকলোখিনি চাই পেলাই এলপিত আপোনালোকে চাকৰি পায় নে নাপায় সেইটো নিৰ্ধাৰণ কৰিব ইউপিত হৈছে HS প্লাছ BEd প্লাছ DLEd প্লাছ ডিগ্ৰী প্লাছ TET তাৰ মানে ইউপিত ডিগ্ৰীটো আপোনালোকৰ খুবেই গুৰুত্বপূৰ্ণ হ'ব HSৰ পাৰ্চেণ্ট ডিগ্ৰীৰ পাৰ্চেণ্ট DLEd BEdৰ পাৰ্চেণ্ট লগতে টেটত কিমান নম্বৰ পাই উত্তীৰ্ণ হৈছিলে আপোনালোকে তো সেই সকলোখিনি যোগ কৰি পেলাই যদি আপোনালোকে যোগ্য হয় তেনেহ'লে চাকৰিটো পাই যাব আপোনালোকে কোনো কথা নাই এতিয়া মই জোন 1 এণ্ড জোন 2ৰ এক্সপেক্টেড যিখিনি কাট অফ সেই এক্সপেক্টেড কাট অফখিনি মই কৈ আছোঁ নেক্সট ভিডিঅ'ত মই জোন 3 এণ্ড জোন 4 বা বেলেগ জোন গীটাৰ ওপৰত মই ক'বলৈ চেষ্টা কৰিম তো আজি জোন 1 এণ্ড জোন 2ৰ কথা মই লিখি আনিছোঁ আপোনালোকক মোৰ ভুল হ'ব পাৰে কওঁতে কনফিউজন হৈ যাব পাৰে আপোনালোক সেইকাৰণে মই লিখি আনিছোঁ আপোনালোকে মোৰ কথাখিনি শুনি পেলাই ভিডিঅ'টো পজ কৰি লিখি লওক তো জোন 1ৰ যিকেইখন ডিষ্ট্ৰিক্ট বা যিকেইখন জেগাত জোন 1 আছে জোন 1 যিকেইখন জেগাত চিনাক্ত কৰিছে জোন 1 তো জোন 1ত ধুবুৰী ডিষ্ট্ৰিক্ট আছে দক্ষিণ শালমাৰা মানকাছাৰ গোৱালপাৰা বৰপেটা বঙাইগাঁও তো এইকেইখন জিলা হৈছে জোন 1ৰ তো জোন 2ত আছে বাক্সা চিৰাং কোকৰাঝাৰ আৰু ওদালগুৰি এতিয়া জোন 1 আৰু জোন 2ৰ যিসকল শিক্ষাৰ্থী বা জোন 1 এণ্ড জোন 2 যিসকল শিক্ষাৰ্থী সিলেক্ট কৰিছিলে তেওঁলোকৰ কাৰণে এটা খুবেই সুখবৰ মই দিব বিচাৰিম আজিৰ এই মজিয়াৰ পৰা এই ইউটিউবৰ মজিয়াৰ পৰা যে জোন 1 এণ্ড জোন 2 যিয়ে সিলেক্ট কৰিছিলে তেওঁলোকে অতি কম নম্বৰ পায়ো যিয়ে পাছ কৰিছে তেতত তেওঁলোকে চাকৰি পাব পাৰে কিয় পাব পাৰে তাত সিট বহুত আছে চাকৰি বহুত আছে ভ্যাকেন্সি বহুত আছে জোন 1 এণ্ড জোন 2 এইটো জোন 1 এণ্ড জোন 2ৰ এটা এডভান্টেজ হয় এতিয়া মই জোন 1 এণ্ড জোন 2ৰ এলপি আৰু ইউপিৰ এক্সপেক্টেড কাট অফ মই কৈ আছোঁ জেনেৰেল OBC SC ST কেটেগৰী ওয়াইজ বা কাষ্ট ওয়াইজ মই কৈ আছোঁ তো এলপিৰ জেনেৰেলৰ জোন 1 বা জোন 1 এণ্ড জোন 2ত এক্সপেক্টেড কাট অফ হৈছে জেনেৰেলৰ 200 প্লাছ আপোনালোকে ভালদৰে শুনিব দেই জেনেৰেলত এলপিৰ এক্সপেক্টেড কাট অফ হৈছে জোন 1 এণ্ড জোন 2ত এলপিৰ এক্সপেক্টেড কাট অফ হৈছে জেনেৰেলৰ 200 প্লাছ OBCৰ 190 প্লাছ আৰু ST আৰু SCৰ 182 প্লাছ এইখিনি হৈছে এলপিৰ জোন 1 এণ্ড জোন 2ৰ এক্সপেক্টেড কাট অফ এতিয়া মই কৈ আছোঁ ইউপিৰ কি হ'ব ইউপিৰ জোন 1 এণ্ড জোন 2ৰ এক্সপেক্টেড কাট অফ হৈছে জেনেৰেলৰ 265 প্লাছ OBCৰ 253 প্লাছ আৰু ST আৰু SCৰ 240 প্লাছ তো আপোনালোকে নিশ্চয় গম পালে মোৰ এই ভিডিঅ'টোৰ এইখিনি কথা খুবেই গুৰুত্বপূৰ্ণ আপোনালোকে মোক সুধি আছে কাৰণে মই কৈছোঁ তাৰ পিছত মই নেক্সট জোনবিলাকৰ ভিডিঅ'বোৰ যেতিয়া মই ডাটাখিনি পাওঁ তথ্য পাওঁ সঠিক তথ্য আপোনালোকক জনাবলৈ মই চেষ্টা কৰিম এনেইতো আৰু কিবা কিবি কৈ দিলে নাই নহ'ব গতিকে মই যেতিয়া সঠিক তথ্য পাম তেতিয়া এনেকুৱা ধৰণে এক্সপেক্টেড যিখিনি কাট অফ হ'ব পাৰে বাকি জোনকেইটাৰ মই ক'বলৈ চেষ্টা কৰিম আজি জোন 1 এণ্ড জোন 2 ক'লো আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা হৈছে আৰু টেট সম্পৰ্কে যদি কিবা কমেণ্ট আছে আপোনালোকৰ কমেণ্ট কৰক মই ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিছোঁ কাৰণ এইটো ভিউৱাৰ আৰু সাবস্ক্ৰাইবাৰৰ ডিমান্ড অনুসৰি ভিডিঅ' বনোৱা হয় আমাৰ এই চেনেলটোত বেলেগ চেনেলত
কমেন্ট দিব পাৰে কিন্তু ভিডিও নাপাব আপোনালোকে বা পাব পাৰে কিন্তু আমাৰ চেনেলত আপোনালোকৰ যিখিনি কমেন্ট সেই কমেন্টৰ ওপৰত সঁহাৰি জনাই পেলাই ভিডিও কৰা হয় আৰু যদি চেনেলটো আমাৰ সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো প্ৰেছ কৰিব ভৱিষ্যতে এনেকুৱা ধৰণৰ ইউজফুল আৰু ইনফৰমেটিভ ভিডিওবোৰ পাই থাকিবৰ বাবে তো আজিলৈ মানে লগ পাম এটা নতুন ভিডিওৰ সৈতে নতুন ফ্ৰেছ ভিডিওৰ সৈতে তেতিয়ালে ধন্যবাদ নমস্কাৰ সাবস্ক্ৰাইব কৰিব অকমান মানে সাবস্ক্ৰাইবটো কম হৈ আছে মানে 1k জলদি লাগে 1k